ৰাগিনী বহুদিনীয়া চিন্তা এটা দূৰ হ'ল। তাইনো বাৰু কম কষ্ট পাই আছিল নে? মই দেৱিকাৰ বিয়াৰ কথা ভাবিছোঁ, সেইকাৰণে তোমাক মাতিছোঁ। তাৰমানে খুৰাই আমাৰ মনৰ কথাবোৰ বুজি পাইছে। সঁচা ভালপোৱা কেৱল মিলনতে নাথাকে, কেতিয়াবা বিচ্ছেদতো থাকে। ইচ্ছা কৰা হ'লে পংকজৰ দৰে তুমিও আমাৰ বিৰুদ্ধে থিয় দিব পাৰিলাহেঁতেন, কিন্তু তুমি নকৰিলা। ৰাজবোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।